হেৰা মালতীক কিন্তু তুমি মাৰ ধৰ নকৰিবা দেই, একদম সাংঘাতিক কথা, বেয়া কেছত ফচি যাবা। মালতীক আকৌ মই কিয় মাৰ ধৰ কৰিমে? তাৰমানে তুমি সুখীয়নীক মাৰ ধৰ কৰিবা। ইমান দিনে গাত হাত দিয়া নাছিলো আৰু মহিলাৰ গাত হাত দিয়া মানুহক মই ঘৃণ কৰোঁ, বুইছা? কিন্তু আজি বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।